বিশ্বৰ ৰাজনীতিত যেনেদৰে আমেৰিকাৰ প্ৰভুত্ব সকলোতে বিৰাজমান তেনে পৰিলক্ষিত হৈছে যে বিশ্ব ক্ৰিকেটতো ভাৰতীয় ক্ৰিকেট কণ্ট্ৰল বৰ্ডৰ আছে এক সুকীয়া পৰিচয়। ক্ৰিকেট খেলা দেশসমূহৰ যিবোৰ সংস্থা আছে তাৰ ভিতৰত আটাইতকৈ ধনী হৈছে ক্ৰিকেট বৰ্ড BCCI। সেই ভাৰতীয় ক্ৰিকেট কণ্ট্ৰল বৰ্ডে অহা বছৰ অনুষ্ঠিত হ'বলগীয়া এদিনীয়া বিশ্বকাপ আয়োজনৰ প্ৰস্তুতি ইতিমধ্যে চলোৱা পৰিলক্ষিত হৈছে। ক্ৰিকেটৰ সৰ্ববৃহৎ প্ৰতিযোগিতাখনৰ আয়োজনৰ ক্ষেত্ৰত বাধা আহিব পাৰে BCCI। আন্তঃৰাষ্ট্ৰীয় সংবাদ মাধ্যমৰ প্ৰাপ্ত খবৰ অনুসৰি 2023 চনৰ বিশ্বকাপ ভাৰতৰ পৰা কাঢ়ি লোৱা হ'ব পাৰে। ভাৰত পাকিস্তান ক্ৰিকেট বৰ্ডৰ বিতৰ্ক কোনো নতুন কথা নহয়। যদি 2023 বৰ্ষৰ বিশ্বকাপ ক্ৰিকেট ভাৰতত অনুষ্ঠিত নহয় তেতিয়া এক বৃহৎ অৰ্থনৈতিক লোকচানৰ সন্মুখীন হ'ব পাৰে BCCI। আগন্তুক বৰ্ষত পাকিস্তানত অনুষ্ঠিত হ'বলগীয়া এছিয়া কাপত ভাৰতে অংশগ্ৰহণ নকৰাৰ ইতিমধ্যে সিদ্ধান্ত গ্ৰহণ কৰিছে। যদি ভাৰতে এই সিদ্ধান্তত অটল থাকে তেন্তে পাকিস্তানেও ভাৰতলৈ এদিনীয়া বিশ্বকাপ খেলিবলৈ নহাৰ ভাবুকি প্ৰদান কৰিছে। আনহাতে কৰ সম্বন্ধীয় বিষয়টোক লৈ চৰকাৰৰ লগত আলোচনা চলি আছে আৰু ICC-য়ে কৰ সম্পৰ্কীয় বিষয়টোক লৈ ইতিমধ্যে সতৰ্কতা প্ৰেৰণ কৰিছে BCCI-লৈ। খবৰ অনুসৰি BCCI-য়ে যদি দুয়োটা সমস্যা সমাধানৰ পথ নুলিয়ায় তেন্তে বিশ্বকাপ আয়োজনৰ দায়িত্ব কাঢ়ি নিব পাৰে ICC-য়ে। বিশ্বকাপ আয়োজনৰ বাবে ICC-য়ে কৰ বিল 21.84 অৰ্থাৎ 900 কোটি টকালৈ ইতিমধ্যে বৃদ্ধি কৰিছে। যদিহে ভাৰতীয় নিয়ন্ত্ৰণ ক্ৰিকেট বৰ্ডে কৰ সন্দৰ্ভত চৰকাৰক পঠিয়াই নিয়াব নোৱাৰে তেন্তে BCCI-য়ে বৰ্ডে বহু কোটি টকাৰ লোকচানৰ সন্মুখীন হ'ব পাৰে। ভাৰতে শেষবাৰৰ বাবে 2016 চনত T20 বিশ্বকাপ আয়োজন কৰিছিল। সেই সময়তে ICC-য়ে বান্ধি দিয়া কৰ পৰিশোধ কৰিব পৰা নাছিল BCCI-য়ে। সেই কৰ পৰিশোধ কৰিবলৈ ICC-য়ে BCCI-ৰ পৰা বাৰ্ষিক অংশৰ 190 কোটি টকাৰ কৰ্তনো কৰিছিল। 2023 বৰ্ষত অক্টোবৰ মাহত অনুষ্ঠিত হ'ব বিশ্বৰ সৰ্ববৃহৎ ক্ৰিকেট প্ৰতিযোগিতাখন। এতিয়া বিশ্বকাপত পৰিলক্ষিত হৈছে এদিনা বিশ্বকাপত আয়োজনৰ বাবে সাজু হৈ পৰিছে BCCI। পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব কিদৰে BCCI-য়ে সমস্যাসমূহ সমাধান কৰি ক্ৰিকেট বিশ্বকাপ আয়োজন কৰিব পাৰিব যিহেতু বৰ্ড অৱ কণ্ট্ৰল ফৰ ক্ৰিকেট ইন ইণ্ডিয়া শেহতীয়াকৈ পৰিলক্ষিত হৈছে। যেনেদৰে বিশ্বত ৰাজনীতি সলনি হৈ থাকে বা ৰাজনীতিত আমেৰিকা প্ৰভুত্ব সকলোতে বিৰাজমান তেনেদৰে পৰিলক্ষিত হৈছে বিশ্ব ক্ৰিকেটত ভাৰতীয় ক্ৰিকেট কণ্ট্ৰল বৰ্ডৰো আছে নিজৰ সুকীয়া পৰিচয়। যিহেতু ক্ৰিকেট খেলা দেশসমূহৰ ভিতৰত সংস্থা আৰু তাৰ ভিতৰত আটাইতকৈ ধনী হৈছে ক্ৰিকেট বৰ্ড BCCI। আৰু BCCI বৰ্তমান পৰিলক্ষিত হৈছে যে অহা বছৰ অনুষ্ঠিত হ'বলগীয়া এদিনীয়া বিশ্বকাপ আয়োজনৰ ইতিমধ্যে প্ৰস্তুতি চলোৱা পৰিলক্ষিত হৈছে। ক্ৰিকেটৰ সৰ্ববৃহৎ প্ৰতিযোগিতাখনৰ আয়োজনৰ ক্ষেত্ৰত এতিয়া যথেষ্ট বাধা সন্মুখীন হ'ব পাৰে BCCI-ৰ বাবে। আৰু আন্তঃৰাষ্ট্ৰীয় সংবাদ মাধ্যমত ইতিমধ্যে এই খবৰ বিয়পি পৰিছে যে আৰু সেই খবৰ অনুসৰি 2023 চনত বিশ্বকাপ ভাৰতৰ পৰা কাঢ়ি লোৱা হ'ব পাৰে। ভাৰত পাকিস্তানৰ ক্ৰিকেট বৰ্ডৰ যদি বিতৰ্ক কোনো কথা নহয় যদিও পৰিলক্ষিত হৈছে যে 2023 বৰ্ষৰ বিশ্বকাপ ক্ৰিকেটত ভাৰতত অনুষ্ঠিত নহয় তেনেহ'লে আৰ্থিক লোকচানৰ সন্মুখীন হ'ব পাৰে BCCI। আগন্তুক বৰ্ষত পাকিস্তানত অনুষ্ঠিত হ'বলগীয়া এছিয়া কাপত ভাৰতীয় অংশ নকৰাৰ যি সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু যদিহে ভাৰতে সেই সিদ্ধান্তত অটল থাকে তেন্তে পাকিস্তানেও ভাৰতলৈ এদিনীয়া বিশ্বকাপ খেলিবলৈ নহাৰ ভাবুকি ইতিমধ্যে প্ৰদান কৰিছে। আনহাতে কৰ সম্পৰ্কীয় বিষয়টোক লৈ চৰকাৰৰ লগত আলোচনাও চলি থকা পৰিলক্ষিত হৈছে।